মৃত্যু এতিয়া অজ মৃত্যু এতিয়া অজ আটাকে উপভোগ কৰিবলৈ অনুৰোধ জনালো ধন্যবাদ ফরস্তি সানাই আনি এটা ভিডিও বনাইছো কেনে আছে ইউটিউব আপলোড দিছো হ্যাঁ নাও কৰাটো মানুহ কৰিছিলা ও লগা লগ লগা লগ ভিডিও বনাইছো টুকি আছে তুমি মানুহ জন Ya, saya sorry. Ya, saya sorry.
আসুন যা যা প্লিজ মন খন করে যা মো সারিয়ে নিতে আসু হ্যালো কিন্তু ইয়াৰ বিপৰীতে আমি টেকনোলজি মিসইউজ কৰি আছো যাৰ ফলত আমাৰ বহুত মানুহৰ মৃত্যুৰ কবল কৰিবলগীয়া হৈছে ধন্যবাদ